everyone, welcome back to my YouTube channel Manishi Vlog. কি খবর আপোনালোকৰ নিশ্চয় ভালে আছে মোৰো ভালে ৰিকেপটো দেখি নিশ্চয় গম পাইছে যে আজি আপোনালোকৰ ওচৰত এটি নতুন পিঠাৰ ৰেচিপি লৈ আগবঢ়াবৰ বাবে উলাইছো পিছে এই পিঠাটো এলাহেলা পিঠা নহয় দেই এই পিঠাটোৰ হৈতে মোৰ সম্পৰ্ক আছে মানে আবেগ অনুভূতি সকলোখিনি আছে এই পিঠাটো 16-17 বছৰ পিছত আমাৰ ঘৰত আজি বনাব উলাইছে সেইবাবে ভাবিলো এটা নতুন পিঠাৰ ৰেচিপি লৈ আপোনালোকৰ আগত আগবঢ়াই দিও এই পিঠাটোৰ বাবে বিশেষ একো সামগ্ৰী প্ৰয়োজন নহয় মাত্ৰ আলুৱা চাউলৰ গুড়ি খুন্দিলোৱা তিল গুটা ধনিয়াৰ গুটি জিৰা আৰু গৰম মছলা লগতে অকণমান নিমখ আৰু চেনি বলক এতিয়া পদ্ধতিটো কেনেকৈ কৰিব লাগে মই দেখাই যাওঁ প্ৰথমতে চাউলৰ গুড়িখিনিত অকণমান কৰি পানী লৈ মিক্স কৰিব লাগিব ঠিক আটা মৰাৰ নিচিনাকৈ কিন্তু আটাৰ নিচিনা পিটিকিব নালাগিব এই চাউলৰ গুড়িখিনি এনেকৈ শুকান কৰি ৰাখিব লাগিব তাৰপিছত খুন্দি লোৱা তিলখিনিত গুড়ি কৰি থৈ দিয়া ধনিয়া গৰম মছলা আৰু জিৰাৰ গুড়িখিনি আৰু লগতে চেনি অকণমান মিহলাব লাগিব ইয়াত লাগিব হোল থকা এটা খৰাহি ইয়াত আপুনি ষ্টীলৰ ল'ব পাৰে নহ'লে বা এলুমিনিয়ামৰো ল'ব পাৰিব লগতে এখন কটনৰ ভিজা কাপোৰ বা গামোচা ল'ব পাৰিব তাৰপিছত খৰাহিটোত এই ভিজা কাপোৰখন ধুনীয়াকৈ পাৰি ল'ব আৰু অলপ অলপকৈ আমি যিমানখিনি মিশ্ৰণ ইয়াতে এড কৰি থৈ দিছিলোঁ সেইখিনি অলপ অলপকৈ দিব লাগিব তাৰপিছত ইয়াৰে ওপৰত লেয়াৰটোৰ কাৰণে তিলৰ মিক্স মানে যিখিনি আমি মিক্স কৰিছিলোঁ সেইখিনি লাহে লাহে অকণ অকণকৈ দি দিব ইয়াৰে ওপৰত আকৌ আপোনালোকে চাউলৰ গুড়িখিনি দিব লাগিব এতিয়া সকলোখিনি মিশ্ৰণ দিয়াৰ পিছত কাপোৰখন এনেদৰে ঢাকি ল'ব যাতে বতাহ নোসোমায় যিহেতু এইটো ভাপত সিজোৱা পিঠা হয় সেইকাৰণে ইয়াতে এটা আকৌ পাত্ৰ লাগিব অলপমান ডাঙৰ ল'ব মানে খৰাহিটোৰ চাইজত আপুনি তলত দিয়া পাত্ৰটো ল'ব তাত আপুনি পানী দিব অকণমান উতলাবলৈ দিব তাৰপিছত এই ঢাকি লোৱা খৰাহিটো ওপৰত দি দিব আৰু ইয়াৰে ওপৰত এখন আপোনালোকে কাঁহী বা মানে যিকোনো এটা ঢাকা বস্তু দি দিব আৰু ইয়াৰে পৰা মানে বতাহটো যেন ভিতৰত নাযায় ভিতৰত গ'লে মানে ফাটি যোৱা চান্স থাকে কাৰণে ওপৰত এটা যিকোনো ওজনৰ বস্তু দি দিব আৰু পিঠাটো সিজিবৰ কাৰণে প্ৰায় 10 বা 15 মিনিট ৰাখি দিলে হ'ল পিছতে মায়ে চেক কৰি এইটো লৈ আনিলে আৰু দেখিছেনে পুৰা ধুনীয়াকৈ সিজি গৈছে কিন্তু এটা কথা মনত ৰাখিব এইটো নমাই আনিয়ে ডাইৰেক্টলি আপোনালোকে নোলাব নহ'লে ভাঙি যাব পৰা চান্স থাকে এইটো অলপ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিব আৰু আমাৰ পিঠাটো ৰেডি হৈ গ'ল এতিয়া চাওঁচোন কেনেকুৱা হৈছে এইয়া গামোচাখনত লাগি আহিছে মই কৈছিলোঁ নহয় গৰমে গৰমে থাকিলে তাৰমানে লাগি অহা বা ভাঙি যোৱাৰ চান্স বেছি থাকে এতিয়া আমাৰ খৰাহিত দিয়া পিঠাটো ৰেডি হৈ গ'ল আৰু মই কৈছিলোঁ নহয় ইয়াৰ লগত মোৰ সম্পৰ্ক আৰু সহানুভূতি অনুভূতি সকলোখিনিয়ে আছে কাৰণটো হৈছে আমি সৰু থাকোঁতে আমাৰ ইমান এটা আৰ্থিক অৱস্থা ঠিক নাছিলে তো আমি এটা বাৰ্থডে কেক কিনিবৰ কাৰণে সমৰ্থন নাছিলে গতিকে মায়ে এইটো কেক বনাই জন্মদিনত উপহাৰ হিচাপে দিছিলে আৰু আজিলৈ এৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই এভৰিৱান লাভ ইউ হৰ হৰ মহাদেৱ